ধন টকা পয়সার লোভ জোরহাট বাসীর টকার মুহত জোরহাট বাসীয় ভোট দিছিল গৌরব গগৈ সাড়ে আট হাজারটো বেশি আকৃষ্ট করি সাড়ে আট হাজারটো বেশি আকৃষ্ট করি এনেদরেই জোরহাটর পরাজয়ের বিশ্লেষণ মরিয়নির বিধায়ক রূপজ্যোতি কুর্মীর খাটাখাট ফটাফট যে টকা সোমাব সাড়ে আট হাজার পাঁচ তারিখে সেইটো বস্তু কিমান কিমান হয়তো সহজল লোকক আকৃষ্ট কৰিলে না সেইটো বেছিকে আকৃষ্ট কৰিলে সেইটোৱে বেছিকে আকৃষ্ট কৰিলে সেইটোৱে চাৰে আঠ হাজাৰটো বেছি আকৃষ্ট কৰিলে সেই চাৰে আঠ হাজাৰটো বেছি আকৃষ্ট কৰিলে চাৰে আঠ হাজাৰটো বেছি আকৃষ্ট কৰিলে ৰাজ্য চৰকাৰৰ অভিলাষী তথা গুৰুত্বপূৰ্ণ আঁচনিয়ে কাম নিদিলে যোৰহাট লোকসভা সমষ্টিত আঠ হাজাৰ পাঁচশ টকা লাভ কৰাৰ সপোন যোৰহাট বাসীৰ চাৰে আঠ হাজাৰটো বেছিকে আকৃষ্ট কৰিলে মই আকৌ কৈছো এইটো শব্দ বেছিকে ব্যৱহাৰ হ'লে খাটাখাট ফটাফট খাটাখাট খাটাখাট ফটাফট ফটাফট মানে বেছিকে শব্দ কৰি পেলাই যে এতিয়া ক'লে সেইটোৱে অলপ বেছি আকৃষ্ট কৰিলে সাংসদ গৌৰৱ গগৈ নিৰ্বাচনৰ সময়ত জনতাক আগবঢ়োৱা এনে প্ৰতিশ্ৰুতিৰ বাবেই যোৰহাটত সফল নহ'ল তপন গগৈ এই মন্তব্য ৰূপজ্যোতি কুৰ্মীৰ চাৰে আঠ হাজাৰটো বেছিকে আকৃষ্ট কৰিলে মই আকৌ কৈছো এইটো শব্দ বেছিকে ব্যৱহাৰ হ'লে খাটাখাট ফটাফট খাটাখাট খাটাখাট ফটাফট ফটাফট মানে বেছিকে শব্দ কৰি পেলাই যে এতিয়া ক'লে সেইটোৱে অলপ বেছি আকৃষ্ট কৰিলে অৱশ্যে গৌৰৱ গগৈৰ এনে লোভনীয় প্ৰতিশ্ৰুতিৰ সমান্তৰালকৈ সাংসদগৰাকীৰ জয়ত কাম দিলে তেওঁ সদনৰ মজিয়াত লোৱা ভূমিকা ৰূপজ্যোতি কুৰ্মীৰ মতেও সংসদৰ মজিয়াত তপন গগৈতকৈ সক্ৰিয় গৌৰৱ গগৈ এনে কেতবোৰ কাৰণতেই বিজেপিক পিছ পেলাই আগত থাকিল গৌৰৱ গগৈ পিছে গৌৰৱ গগৈক ভোটদান কৰি এতিয়া উপলব্ধি কৰিছে যোৰহাটবাসীয়ে গৌৰৱ গগৈৰ ভুৱা মিছা প্ৰতিশ্ৰুতিত ভোট দিছিল যোৰহাটবাসীয়ে কিয়নো যোৰহাটবাসী ভোটাৰক এতিয়া গৌৰৱ গগৈ দিব পৰা নাই আঠ হাজাৰ পাঁচশ টকা খাটাখাট ফটাফট যে টকা সোমাব চাৰে আঠ হাজাৰ পাঁচ তাৰিখে সেইটো বস্তু কিমান কিমান হয়তো সহজল লোকক আকৃষ্ট কৰিলে চাৰি তাৰিখে শপত গ্ৰহণ কৰি পেলাই লগে লগে দিবই তেওঁলোকে তেওঁলোকে এইটো কোৱা নাছিলে যে হ'ব পাৰে নহ'ব পাৰে কোৱা নাছিল পাঁচ তাৰিখে খাটাখাট ফটাফট টকা সোমাবই বুলি কৈছে বিচাৰিব যোৰহাটবাসীয়ে ধনৰ লোভত ভোটদান কৰা বুলি যি অভিযোগ আনিছে বিজেপিৰ বিধায়কগৰাকীয়ে এনে অভিযোগৰ পাছত এতিয়া যোৰহাটবাসীৰ প্ৰতিক্ৰিয়া কেনে হ'ব কিন্তু যোৰহাট লোকসভা সমষ্টিবাসীৰ এক স্বকীয় স্বাভিমান আছে বুলি নিৰ্বাচনী ফলাফলৰ পিছতে মন্তব্য কৰিছিল খুমটাইৰ বিজেপি বিধায়ক মৃণাল শইকীয়াই বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট